নমস্কাৰ, এই মাহৰ গল্প এই শিতানৰ আমাৰ আজি এয়া দ্বিতীয়টো ভিডিঅ'। গতিকে আহক আমি আপোনালোকক আজি জনাম এই মাহত অৰ্থাৎ জুন 2023 চনত বিভিন্ন আলোচনীত প্ৰকাশিত গল্পসমূহৰ গল্পকাৰসকলৰ নাম। আমি প্ৰথমতে লৈছোঁ মাহেকীয়া আলোচনী বাৰ্তাপখিলী। বাৰ্তাপখিলীত এইবাৰ গল্প লিখিছে কৰেন্দ্ৰ চক্ৰৱৰ্তী, জুৰি শইকীয়া আৰু পাৰিজাত বৰুৱাই। লগতে ইয়াত কেইটামান অনুগল্প প্ৰকাশ পাইছে, সেইকেইটা লিখিছে মুহি শইকীয়া, জুৰিমণি মুদৈ, জয়ন্ত দাস, কল্পনা হাতীবৰুৱা, হিয়া দাস, দীপ্তিমণি গোস্বামী, ৰশ্মিৰেখা দুৱৰা, নিৰ্মালী বৰা হাজৰিকা আৰু হৰেণ মেথিয়ে। এইবাৰ লৈছোঁ আমি আন এখন আলোচনী, সেইখন হৈছে সাতসৰী। সাতসৰীত এইবাৰ গল্প লিখিছে গীতালী বৰা আৰু বিদ্যুৎ বিকাশ শৰ্মাই। লগতে ইয়াত এটা অনুদিত গল্প প্ৰকাশ পাইছে, সেইটো অনুবাদ কৰিছে নিহাৰিকা বৰাই। ইয়াৰ পাছত লৈছোঁ মই আন এখন আলোচনী, সেইখন হৈছে প্ৰান্তিক। প্ৰান্তিকৰ একৰ পৰা 15 জুন এই সংখ্যাটোত গল্প লিখিছে ডক্টৰ অখিল চক্ৰৱৰ্তী আৰু চিত্তৰঞ্জন ওজাই। ইয়াৰ পাছত আমি লৈছোঁ আন এখন আলোচনী, সেইখন হৈছে গৰিয়সী। গৰিয়সীত এইবাৰ গল্প লিখিছে ভাস্কৰজ্যোতি বৰুৱা, চন্দনা পাঠক, প্ৰতীক্ষা বৰা, নিমিষা ফুকন, প্ৰীতি বৰা, এওঁলোকে গল্প লিখিছে। লগতে ইয়াত অনুবাদ গল্প এটা দুটা আছে, দুটা নহয় এটা আছে, সেয়া অনুবাদ কৰিছে নৱ কুমাৰ মিশ্ৰই। ইয়াত অনুগল্প নাই এইবাৰ। ইয়াৰ পাছত আমি লৈছোঁ আন এখন আলোচনী, সেইখন হৈছে পটভূমি। পটভূমিত এইবাৰ গল্প লিখিছে মিতালী মহন্ত, তৰালী ঘৰফুলীয়া, সুৰাংগনা হাজৰিকা আৰু কুসুম শইকীয়াই। এওঁলোকে গল্প লিখিছে এইবাৰ পটভূমি আলোচনীখনত। এইবাৰ লৈছোঁ আমি আন এখন আলোচনী, সেইখন হৈছে প্ৰকাশ। প্ৰকাশৰ জুন 2023 সংখ্যাত গল্প লিখিছে, দুটা গল্প প্ৰকাশ পাইছে, ইমৰাণ শ্বাহ আৰু মনস্বিনী মহন্তৰ গল্প। ইয়াত অনুগল্প নাই। ইয়াৰ পাছত লৈছোঁ আমি আন এখন আলোচনী, সেইখন হৈছে অবাক। অবাক নামৰ আলোচনীখন, সেইখনত অলপ খান মিহলি কৰি আছে, তৎক্ষণাত ধৰিব নোৱাৰি কাৰ গল্প কি, তথাপি মই কৈ গৈছোঁ। এফালৰ পৰা মই চাই চাই কৈ গৈছোঁ। ইয়াত অনুগল্প চকুত পৰিছে 30 পেজত, তিনিটা আছে, গীতালী বৰুৱা, দীপক ভট্টাচাৰ্য আৰু মৃণাল বৰুৱা, এওঁলোকৰ অনুগল্প প্ৰকাশ পাইছে 30 নম্বৰ পেজটোত। ইয়াৰ পাছত আছে 40 নম্বৰ পৃষ্ঠাটোত দুটা অনুগল্প আছে, নন্দিতা তালুকদাৰ আৰু মৃণাল বৰুৱাৰ। ইয়াৰ পাছত 51 নম্বৰ পেজটোত আছে, 51 নম্বৰ পেজটোত আছে অঞ্জলি ডেকা মজুমদাৰ আৰু নমিতা পাটৰৰ গল্প। ইয়াৰ পাছত 53 নম্বৰ পৃষ্ঠাটোত গল্প এটা আছে, সেইটো ডাক্তৰ ৰাতুল ভট্টাচাৰ্যই লিখিছে। আৰু 1 মিনিটৰ গল্প এটা আছে 52 নম্বৰ পৃষ্ঠাটোত, সেয়া হৈছে গল্পকাৰ হৈছে ডক্টৰ বৰ্ণজিত ভট্ট। ইয়াৰ পাছত আছে 56 নম্বৰ পৃষ্ঠাত এটা গল্প, স্মৃতিৰেখা ভূঞাৰ। তাৰ পাছত মই চাই আছোঁ বাৰু, 69 নম্বৰ পৃষ্ঠাটোত আছে দুটা অনুগল্প, প্ৰণৱেন্দ্ৰ শৰ্মা আৰু নমিতা পাটৰ। তাৰপাছত আমাৰ চকুত পৰা নাই এইকেইটাই। আজি আমি এইকেইখন আলোচনীৰ গল্পকাৰসকলৰ নামসমূহ জনালোঁ।
আমি পৰৱৰ্তী সময়ত এনেদৰে আকৌ নতুন ভিডিঅ' এটা আনিবলৈ যত্ন কৰিম অহা মাহত এই সম্পৰ্কত। গতিকে আজিলৈ আমি ইমানটা সামৰিম, এইখিনিতে অনুৰোধ জনাইছোঁ। যদি আমাৰ এই প্ৰচেষ্টা ভাল পাইছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টোত এটা লাইক কৰিব আৰু আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আজিলৈ ইমানতে ৰাখিছোঁ, ধন্যবাদ, শুভৰাত্ৰি।